আইএসৰ চাকৰি এৰি 14,000 কোটি টকাৰ কোম্পানী গঢ়ি তোলা এজন ব্যক্তিৰ আজি জীৱন গাথা আমি আলোচনা কৰিম। ভাৰতৰ সৰ্ববৃহৎ প্ৰযুক্তি শিক্ষা প্ৰতিষ্ঠান সোমাৰ একাডেমীৰ সহপ্ৰতিষ্ঠাপক ৰোমান চাইনীৰ বিষয়ে আজি আলোচনা কৰিবলৈ গৈ আছো। সমসাময়িক মহান লেখক ৰাহি মাসুম ৰজাই কোৱাৰ দৰে তিনিটা শব্দ আৰু দুটা খণ্ডৰে গঠিত জব শব্দটো আজিৰ পৃথিৱীত এজন ব্যক্তিৰ ব্যক্তিত্বৰ বিশেষত্ব হৈ পৰিছে। গোটেই পৃথিৱীৰ মানুহে ভাল চাকৰি বিচাৰি ফুৰি থাকে, খুব কম লোক আছে যিয়ে ভাল চাকৰি পোৱা সত্ত্বেও ইয়াক এৰি দিয়ে আৰু আগবাঢ়ি যায় আৰু সফলো হয়। আজি আমি আপোনাক তেনে এজন ব্যক্তিৰ কাহিনী ক'ম। সকলো সাংসাৰিক বস্তু মিছা বুলি প্ৰমাণ কৰি এটা মাইলৰ সুতি অৰ্জন কৰিছে তেওঁ। আমি ইয়াত আন একাডেমীৰ সহপ্ৰতিষ্ঠাপক ৰোমান চাইনীৰ বিষয়ে কথা পাতি আছো, যি 16 বছৰ বয়সতেই MBBSৰ পৰীক্ষাত উত্তীৰ্ণ হৈছিল। 18 বছৰ বয়সত এটা সংগঠনৰ বাবে গৱেষণা পত্ৰ লিখিছিল আৰু 22 বছৰ বয়সলৈ ভাৰতৰ আটাইতকৈ কঠিন পৰীক্ষাত উত্তীৰ্ণও হৈছিল। এইমছত নামভৰ্তি কৰা দেশৰ আটাইতকৈ কনিষ্ঠ হয়। সৰুৰে পৰা বিস্ময়কৰ প্ৰতিভাৰে সমৃদ্ধ ৰোমান চাইনীয়ে 16 বছৰ বয়সত এইমছৰ দ্বাৰা অনুষ্ঠিত প্ৰতিযোগিতামূলক পৰীক্ষাত উত্তীৰ্ণ হয় আৰু এইমছত নামভৰ্তি কৰা দেশৰ আটাইতকৈ কম বয়সীয়া হিচাপে অংশগ্ৰহণ কৰিছিল। আপোনাক কওঁ যে এইমছ দিল্লীৰ দ্বাৰা পৰিচালিত এই চিকিৎসা পৰীক্ষাটো MBBSত নামভৰ্তি ৰখাৰ বাবে অনুষ্ঠিত হ'ব লগা পৰীক্ষাৰ আটাইতকৈ কঠিন পৰীক্ষা বুলি গণ্য কৰা হয়। 22 বছৰ বয়সতেই IAS বিষয়া হিচাপে নিযুক্তি হৈছিল তেওঁ। মাত্ৰ 6 মাহ চিকিৎসক হিচাপে কাম কৰাৰ পিছত ৰোমান চাইনীৰ মন অসামৰিক সেৱাৰ ফালে ঘূৰি আহিল। প্ৰথম অৱস্থাত ৰোমান চাইনীয়ে IAS পৰীক্ষাত উত্তীৰ্ণ হয় আৰু মধ্যপ্ৰদেশত এজন IAS বিষয়া হয়। কিন্তু ৰোমান চাইনীয়ে ইয়াত বেছিদিন নাথাকিল আৰু শৈশৱৰ আকাংক্ষাবোৰ পূৰণ কৰিবলৈ শিক্ষক হ'ল। এক সাক্ষাৎকাৰত ৰোমান চাইনীয়ে কৈছিল যে তেওঁ সৰুৰে পৰা পঢ়া আৰু শিকোৱা ভাল পায়। এই আকাংক্ষাই তেওঁক শিক্ষাদানৰ প্ৰতি আকৰ্ষিতও কৰিছিল। ইয়াৰ পিছতেই 14,000 কোটি টকীয়া এটা কোম্পানীও গঢ় দিছিল তেওঁ। ৰোমান চাইনীয়ে তেওঁৰ দুই বন্ধু গৌৰৱ মুঞ্জল আৰু হিমাংশু সিঙৰ সৈতে একাডেমী আৰম্ভ কৰিছিল। একাডেমীৰ প্ৰৱৰ্তনৰ আঁৰত তেওঁ মত পোষণ কৰিছিল যে শিক্ষাৰ্থীসকলক বেছি টকা খৰচ নকৰাকৈ সকলো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুত কৰিব পাৰি। 18,000 শিক্ষকৰ নেটৱৰ্কৰ সৈতে একাডেমী বৰ্তমান প্ৰায় 14,000 কোটি টকাৰ বজাৰ মূল্যৰ সৈতে ভাৰতৰ সৰ্ববৃহৎ প্ৰযুক্তি শিক্ষা মঞ্চ হৈ পৰিছে। এয়াই ৰোমান চাইনীৰ লাইফ ষ্টৰী। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।